আৰম্ভণি গুৱাহাটী গুৱাহাটীৰ পিছতে এতিয়া CBIয়ে উৎখাত কৰিছে কল সেন্টাৰ দেশৰ বিভিন্ন প্ৰান্তত CBIয়ে অভিযান চলাই ইতিমধ্যে বহুকেইটা অবৈধ কল সেন্টাৰ উৎখাত কৰিছে দিল্লী নয়ডা গুৰগ্ৰাম আৰু গুজৰাটকে ধৰি দেশৰ 24টা কৈ স্থানত CBIয়ে অভিযান চলাইছে আৰু অভিযান চলাই যিসমূহ কল সেন্টাৰ দীৰ্ঘদিন ধৰি তা চলি আহিছে যিসমূহৰ কোনো আচলতে স্থায়িত্ব নাই বা তেওঁলোকৰ কোনো ভেলু নাই সেই কল সেন্টাৰসমূহ ইতিমধ্যে উৎখাত কৰা হৈছে ইয়াৰ বিৰুদ্ধে CBIয়ে জোৰদাৰ তদন্ত অব্যাহত ৰাখিছে আপুনি শুনি হয়তো আচৰিত হ'ব যে 2.2 কোটি টকাৰ নগদ ধনৰ লেনদেন লগতে সম্পত্তিৰ তথ্য আৰু ক্ৰিপ্টো কাৰেন্সি দিয়াৰ বিনিয়োগ এই সমগ্র তথ্য ইতিমধ্যে CBIয়ে অভিযান কালত উৎখাত কৰিছে আৰু ইতিমধ্যে মহানগৰ আৰক্ষীয়ে এই কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাটোক সহযোগিতা আগবঢ়াইছে যেহেতু প্ৰথমতে এই অবৈধ কল সেন্টাৰৰ বিৰুদ্ধে গুৱাহাটী মহানগৰীতে এই অভিযান চলোৱা হৈছিল বিভিন্ন প্ৰান্তত এই অভিযান চলাই মহানগৰ আৰক্ষীয়ে সফলতা লাভ কৰিছিল আৰু বহুকেইটা কল সেন্টাৰ ইতিমধ্যে উৎখাত কৰা হৈছিল CBIয়ে 2022 বৰ্ষতে এই সন্দৰ্ভত গোচৰ ৰুজু কৰিছিল যদিও বিশেষ তথ্য প্ৰমাণ যিহেতু CBIৰ হাতত তেতিয়া নাছিল গতিকে এই ক্ষেত্ৰত বেছি সফলতা CBIয়ে লাভ কৰিব পৰা নাছিল কিন্তু গুৱাহাটী মহানগৰীত যেতিয়া ইয়াৰ বিৰুদ্ধে অভিযান চলিল সেই গুৱাহাটী মহানগৰীৰ আৰক্ষীয়ে সহায় সহযোগিতা আগবঢ়ালে CBIক আৰু তাৰ পিছতে এতিয়া দেশৰ 24টা স্থানত এই কল চেণ্টাৰসমূহৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰু লক্ষণৰ কথাটো হ'ল যে সকলো কল চেণ্টাৰৰ মূল মাষ্টাৰমাইণ্ড এজনেই সেই মাষ্টাৰমাইণ্ডজন হৈছে সুচিল সচিদেৱ এই সুচিল সচিদেৱৰ ছত্ৰ ছায়াতে গুৱাহাটী মহানগৰীকে আদি কৰি দেশৰ এই 24টা স্থানত এনেধৰণৰ অবৈধ কল চেণ্টাৰসমূহ অব্যাহত আছে আৰু এতিয়া মহানগৰ আৰক্ষীৰ এই তথ্যৰ ভিত্তিতে CBIয়ে যিহেতু অভিযান চলাই আছে অভিযান অব্যাহত আছে দেশৰ 24টা স্থানত CBIয়ে এই অভিযান অব্যাহত ৰাখিছে আৰু কেনেদৰে ক'ত ক'ত আচলতে এই কল চেণ্টাৰসমূহৰ জৰিয়তে ধন আহৰণ কৰি মানুহক ভুৱা তথ্য দি বা মানুহৰ সাঁচতীয়া ধন আত্মসাত কৰি এই কল চেণ্টাৰবোৰে ক'ত ক'ত এইসমূহ ধন বিনিয়োগ কৰিছিল বা কেনেধৰণে লাভান্বিত হৈছিল এই চক্ৰটো সকলো তথ্য CBIয়ে উৎখাত কৰিবলৈ সক্ষম হৈছে